তো প্লেসমেন্ট ইভ্যালুয়েশনটো আমি গমে পালো যে কিওয়ার্ড হুইচ ইজ used for placement evaluation is the entry behavior check করা হয় the measurement or the entry behavior or existing knowledge for the learner তো তোমাৰ existing knowledge কেনেকুৱা আছে তো হেতু চেক কৰিবৰ কাৰণে তো ইয়াতে আমি এটা স্টেটমেন্ট পাম তেনেকে ইয়াৰ অবজেক্টিভস খিনি কি হয় ডিজাইন the place design to the right person in the right place okay right person in the right place the right person of right place of দিবৰ কাৰণে এটো এক্সামিনেশন হয় determine the level of child in the instructional sequence তো ইয়াতে তোমাৰ চাইল্ডক ডিটারমাইন কৰিব পৰা যায় যে কোনটো মানে লেভেলৰ হয় ওকে লেভেল অফ দা চাইল্ড আমি গম পাও তাৰ পিছত টিচাৰ প্ল্যান্ড স্কিম ইয়াতে টিচাৰে হেতু হিচাপত স্কিম বা প্ল্যান কৰিব পাৰে ওকে প্ল্যান স্কিম অফ ইনস্ট্ৰাকশনস ফৰ ক্লাছৰুম টু ব্ৰিং এজ চেঞ্জ ইন পিপলছ বিহেভিয়াৰ ইন এন অৰ্ডাৰলি মেনাৰ ওকে তো ইয়াতে আমি কি কৰিব পাৰো যে কোনটো ষ্টুডেণ্টক কোৰ পৰা আমি কেনেকৈ শিকাম যে ষ্টুডেণ্টৰ নলেজ কোৰ পৰা কিমান আছে আমি অলৰেডি এইটো টেষ্টত গম পাই যাম আৰু কোৰ পৰা ষ্টাৰ্ট কৰিলে ষ্টুডেণ্টৰ ইজি হ'ব তো সেইটো বস্তু আমি ডিসাইড কৰিব পাৰো তো এডুকেটৰ্স প্ৰিপেয়াৰ অৰ প্লেস দ্য ষ্টুডেণ্ট ফৰ দ্য প্ল্যান্ড ইনস্ট্ৰাকশনস ফৰ দেয়াৰ বেটাৰ prospects okay তো ইয়াতে কোনটো ষ্টুডেণ্টক কোড দিব পৰা যাব কোনটো জায়গাত কোনটো ষ্টুডেণ্ট শুট কৰিব তো সেইটো হিচাপত টিচাৰে ইয়াতে ডিসিশন ল'ব পাৰে এডুকেশনে ডিসাইড কৰিব এডুকেটৰে তেতিয়া ডিসাইড কৰিব পাৰে ওকে তো আমি গম পালো এইখিনি আছিল তোমাৰ প্লেসমেন্ট ইভ্যালুয়েশন তো বাকি ইয়াতে এইখিনি বস্তুৱে আছে আমাৰ ইয়াতে আৰু নালাগে তেনেকে এন্ট্ৰি বিহেভিয়াৰ বুলি কোৱা হয় ইয়াক এন্ট্ৰি বিহেভিয়াৰ চেক কৰা যে টিচিং লাৰ্নিং এক্টিভিটিজ একৰ্ডিং টু দ্য প্ৰিভিয়াছ নলেজ তো ইয়াতে টিচাৰে ডিসাইড কৰিব পাৰে যে according to previous knowledge তোমাৰ কৰ পৰা আমি ষ্টাৰ্ট কৰিব পাৰো যে টপিক এটা আগৰ পৰা যদি নলেজ আছে সেইখিনি আৰু আমি একদম ফাৰ্ষ্টৰ পৰা ষ্টাৰ্ট কৰি দৰকাৰ নাই আমি মাজৰ পৰাই বা তেনেকে হেৰি ষ্টাৰ্ট কৰিব পাৰো যেটো আগৰ পৰা ষ্টুডেণ্টে সেইখিনি জানে হয় না সেইখিনি বস্তু তো ফৰ্মেটিভ ইভ্যালুয়েশনটো কেনেকুৱা যে ফৰ্মেটিভ ইভ্যালুয়েশন যে ডিউৰিং টিচিং হয় এটো যেতিয়া শিকাই থকা হয় তেতিয়া মাজে মাজে কোৱেশ্চন সোধা হয় তো হেবোৰ so formative evaluation is typically conducted during the development or improvement of the programming কিয় কৰা হয় যে ডিউৰিং টিচিং এটো টেষ্ট লোৱা হয় আৰু ষ্টুডেণ্টৰ ইমপ্ৰুভমেন্ট চেক কৰিবৰ কাৰণে পাৰফৰম্যান্স মাজে মাজে চেক কৰি থাকিবৰ কাৰণে এটো টেষ্ট লোৱা হয় ওকে তো and it conducted often more than once for in-house stuff of the program with the extent to improve to improvement বরাবর কারণে টিচিং মানে লার্নিং টু ইমপ্ৰুভমেন্ট হ'বৰ কাৰণে ওকে এটো বহুতবাৰ হয় এনেকুৱা নহয় ফিক্স যে মই এবাৰ দুবাৰ তিনিবাৰ এনেকৈ লম নহয় এনেকুৱা নহয় তোমালোকে ইমপ্ৰুভমেন্টৰ কাৰণে বহুতবাৰ ল'ব হোৱা পাৰে মানে মাজে মাজে কোৱেশ্চন সোধা হোমৱৰ্ক দিয়া মানে ক্লাছ টেষ্ট লোৱা এইবোৰ গোটেই ফৰ্মেটিভ ইভ্যালুয়েশনৰ ভিতৰতে আহি যাব ওকে ফৰ্মেটিভ ইভ্যালুয়েশন ইজ কনসিডাৰ্ড এজ দ্য second stage of evaluation to ki boli koha hoy second stage of evaluation which is conducted during the teaching learning process okay bas iman janile hol the first stage of evaluation is the placement evaluation of first stage of evaluation boli koha jitu uporot ami discuss kori aichu eto first step second step hol tomar formative jitu during teaching hoy okay next আমার ফর্মেটিভ ইভ্যালুয়েশন লার্নিং প্রসেস টু মানে লার্নিংটো যাতে বহুত ভালকে হয় তার কারণে আমার ফর্মেটিভ টিচিং ফর্মেটিভ ইভ্যালুয়েশন হয় নেক্সট আমার এটা তোমালোকে এখিনি চাবা পড়ি বস্তুখিনি ফর্মেটিভ ইভ্যালুয়েশনৰ বিষয়ে ইয়াতে আছে আমি মোস্টলি বস্তুখিনি গমে পাইছো আৰু কম্পোনেন্টস অফ কম্পারেটিভ স্টুডেন্ট তো কম্পোনেন্টস অফ ফর্মেটিভ ইভ্যালুয়েশন এতে কি আছে ইউজ দ্য মাল্টিপল transactional approaches to address derived needs of students okay the multiple transaction approaches to address derived needs of students the student kiman khini hikibo lagibo ba kiman gurutto dibo lagibo hekini bostu ami yar dara student provide koribo paro use the multiple methods to assessment of student performance kini sabor karone ami multiple methods begara use koribo paro okay feedback and adjustment in teaching and learning process আমি ষ্টুডেণ্টক ফিডবেক দিব পাৰোঁ যে হয় ইমানখিনি তুমি শিকিব পাৰিছা এক্টিভ এংগেজমেণ্ট অফ ষ্টুডেণ্টক ভালকৈ এংগেজ কৰাবৰ কাৰণে যে শিকিবৰ কাৰণে ভালকৈ এংগেজ কৰাবৰ কাৰণে এইটো এছেছমেণ্ট লোৱা হয় ইভেলুয়েশ্যন লোৱা হয় ওকে আইডেণ্টিফিকেশ্যন অফ দ্য লাৰ্ণিং গোল এণ্ড
ট্ৰেকিং দ্য ইণ্ডিভিজুৱেল প্ৰগ্ৰেছ যে ষ্টুডেণ্ট এটা কিমান প্ৰগ্ৰেছ হৈ আছে সেইটো আমি মাজে মাজে কুৱেশ্যন কৰি আমি ষ্টুডেণ্টৰ সেইবোৰ বস্তু আমি গম পাই থাকোঁ অ'কে তো সেইটো কাৰণে তোমাৰ ফৰ্মেটিভ ইভেলুৱেশ্যন হয় তো ফিচাৰ্ছ অফ ফৰ্মেটিভ ইভেলুৱেশ্যন অলৰেডি ওপৰত 5টা পালোঁ এইখিনিয়ে হয় হা এইবোৰ ইমান চাব নালাগে এইবোৰ টাইপছ এইবোৰ নালাগে মই এইবোৰ গুচাই দিছোঁ ৰ'বা পিছতে এইবোৰ টেনশ্যন লোৱা হ'ব হা তো টুলছ অৰ টেকনিক টু ফৰ ফৰ্মেটিভ ইভেলুৱেশ্যনৰ কাৰণে কি হ'ব পাৰে তেনেকৈ এক্সামিনেশ্যন বা এছাইনমেণ্ট দিব পৰা যায় কুইজো দিব পৰা যায় প্ৰজেক্ট দিব পৰা যায় ডিবেট বা ছাৰ্ভে সেনেকৈ গোটেই একশ্যন প্লেন বা এক্সপেৰিমেণ্ট ৱৰ্কশ্বীট ছেমিনাৰ তো এইবোৰ গোটেই তোমাৰ ফৰ্মেটিভ ইভেলুৱেশ্যনৰে এটা পাৰ্ট হয় অ'কে নেক্সট আমাৰ সাথে ডায়াগনষ্টিক ইভেলুৱেশ্যন তো ডায়াগনষ্টিক ইভেলুৱেশ্যন বুলি ক'লে আমাৰ কি হ'ব যে ইভেলুৱেশ্যনৰ সেইটো টাইপ য'ত নেকি ষ্টুডেণ্টৰ কিয় শিকিব পৰা নাই লাৰ্ণিং ডিফিকাল্টিছসমূহ কি একচুৱেলি ষ্টুডেণ্টে যে শিকিব পৰা নাই তাৰ ৰিজনটো কি হয় তো সেইটো আমি চেক কৰোঁ ইয়াতে যে while the formative evaluation determines the extent to which student accomplish the learning targets the diagnostic evaluation goes up to hol tomar formative evaluation heri diagnostic goes a step further and tries to provide the explanation for the possible cause of problem in learning যে কিয় শিকিব পৰা নাই ষ্টুডেণ্টে তো সেইটো ৰিজন আমি ডায়াগনষ্টিক ইভেলুৱেশ্যনৰ দ্বাৰা আমি জানিব পাৰোঁ ডায়াগনষ্টিক টেষ্ট আৰ মোৰ কম্প্ৰিহেনচিভ এণ্ড ডিটেইলড অ'কে ডায়াগনষ্টিক ইভেলুৱেশ্যনটো আৰু বেছি কম্প্ৰিহেনচিভ আৰু ডিটেইলড হয় the diagnostic evaluation not only the solve learning difficulties of learner but also identifies and provides the remedies for personal physical and psychological problems okay the diagnostic evaluation খালি প্ৰব্লেমৰ সলিউশনটো বিচৰা এইটো নহয় যে হিয়তক আমি ৰেমেডিজ দিব পাৰোঁ ৰেমেডিজ মানে কেনেকুৱা যে হিয়তক উপায় আচাৰ দিব পাৰোঁ যে কেনেকৈ শিকিবা একচুৱেলি তোমাৰ পাৰ্চনেল বা ফিজিকেল কি প্ৰব্লেমছ আছে বা সাইকোলজিকেল প্ৰব্লেম কি আছে তো সেইবোৰ বস্তুৰ ওপৰত আমি গাইড কৰিব পাৰোঁ okay so diagnostic evaluation ki hoy yate main point ki ase diagnostic evaluation is done any time of the program to pinpoint anything wrong in the program etu pinpoint ami gom pao yate kuntu problem or ki reason ami pinpoint le ami gom pai jao yate this helps to teacher the correct the problem immediately okay the problem to immediately tomar solution koribo problem to find out kori kena tar solution bisara okay thereby improving the course যে টিচাৰ যে শিকাই আছে তো তাৰ টিচিং মেথডো চেঞ্জ কৰিব লগা হ'ব পাৰে যে কিয় শিকিব পৰা নাই তাৰ ৰিজন সেইটো হ'ব পাৰে অ'কে দ্য কি ৱৰ্ড ইন ডায়াগনষ্টিক ইভেলুৱেশ্যন ইজ টু আইডেণ্টিফাই দ্য লাৰ্ণিং ডিফিকাল্টিজ যে ষ্টুডেণ্টৰ যে লাৰ্ণিং ডিফিকাল্টিজখিনি আছে তো সেইখিনিক আইডেণ্টিফাই কৰিবৰ কাৰণে যে কিয় শিকিব পৰা নাই তাৰ ৰিজনটো বিচাৰিব বা তাৰ ৰিজনটো ধৰিবৰ কাৰণে ডায়াগনষ্টিক ইভেলুৱেশ্যন হয় অ'কে তোমাক আছানে বুজিব পাৰি আছেনে বস্তুখিনি বহুত ইম্পৰ্টেণ্ট হয় হা ইয়াৰ পৰা এক্সামত 100% কুৱেশ্যন আহিবই আহিব মানে টিচিঙৰ এইবোৰ ফিক্স হয় মানে তাৰপিছত ডায়াগনষ্টিক ইভেলুৱেশ্যনৰ বিষয়ে আমি গমে পালোঁ এইটো যে তোমাৰ লাৰ্ণিং ডিফিকাল্টিজখিনি চেক কৰা হয় যে ডায়াগনষ্টিক ইভেলুৱেশ্যন কণ্ডাক্ট দ্য এলং উইথ দ্য ফৰ্মেটিভ ইভেলুৱেশ্যন এইটো ফৰ্মেটিভ ইভেলুৱেশ্যনৰে মানে তেনেকুৱাই হয় ফৰ্মেটিভ ইভেলুৱেশ্যনৰ লগতে হয় মানে যে ফৰ্মেটিভ ইভেলুৱেশ্যনত আমি লাৰ্ণিং আউটকামছখিনি ইম্প্ৰুভ কৰিবৰ কাৰণে আমি ফৰ্মেটিভ ইভেলুৱেশ্যন পাতোঁ যে ষ্টুডেণ্টক চেক কৰিবৰ কাৰণে যে শিকি আছে নে নাই আৰু যদি শিকিব পৰা নাই সেইটো চেক কৰিবৰ কাৰণে আমি ডায়াগনষ্টিক ইভেলুৱেশ্যন পাতোঁ অ'কে ইট কেৰিড আউট বেছড অন দ্য ডাটা অবটেইনিং ফ্ৰম দ্য ফৰ্মেটিভ ইভেলুৱেশ্যন তো ইমান আৰু ইয়াতে চাব নালাগে আমি গমে পাইছোঁ অ'কে কেৰেক্টাৰিষ্টিক অফ ডায়াগনষ্টিক ইভেলুৱেশ্যন এইটো কি কৰা হয় ইট ইউজুৱেলি অকাৰ্ছ এট দ্য বিগিনিং অফ দ্য স্কুল ইয়াৰ অৰ বিফৰ দ্য নিউ ইউনিট যে বেলেগ এটা ইউনিট ষ্টাৰ্ট কৰাৰ আগতে আমি ডায়াগনষ্টিক ইভেলুৱেশ্যন পাতোঁ যে আগৰ ইউনিটটো শিকিব পাৰিছে নে নাই কিয় শিকিব পৰা নাই তাৰ কাৰণে আমি এইটো পাতোঁ তাৰপিছত ইট আইডেণ্টিফাইজ দ্য ষ্টুডেণ্ট হু লেক্স দ্য প্ৰি ৰিকুইজিট নলেজ অৰ আণ্ডাৰষ্টেণ্ড অৰ স্কিলছ অ'কে তাৰপিছত ডায়াগনষ্টিক টেষ্টিং অলছ' আইডেণ্টিফাইজ দ্য ষ্টুডেণ্ট ইণ্টাৰেষ্ট ইয়াৰ দ্বাৰা ষ্টুডেণ্টৰ ইণ্টাৰেষ্টটো গম পোৱা যায় তাৰপিছত ডায়াগনষ্টিক ইভেলুৱেশ্যন প্ৰভাইডছ দ্য ইনফৰমেশ্যন এছেঞ্চিয়েল টু টিচাৰ্ছ ইন
ডিজাইনিং দ্য এপ্ৰপ্ৰিয়েট প্ৰগ্ৰাম ফৰ অল ষ্টুডেণ্টছ। তো ডায়েগনষ্টিক ইভেলিউশ্যনৰ দ্বাৰা এইটো গম পোৱা যায় যে আমি ষ্টুডেণ্টক কেনেকৈ শিকাব লাগিব আৰু কোনটো মেথডত শিকালে ইহঁতে বেছি ভাল পায়। তো তাৰ দ্বাৰাই আমি গম পাম। তাৰপিছত ইয়াৰে চাৰিটা ষ্টেপ আছে। নাম্বাৰ 1 ইভেলুৱেট, 5টা ষ্টেপ। নাম্বাৰ 1ত আহিব কি ইভেলুৱেট। নাম্বাৰ 1 ইভেলুৱেট, যে ইভেলিউশ্যনটো আমি পাতিলোঁ ফাৰ্ষ্টত, যে পাতাৰ পিছত আমি ইয়াক এছেছ কৰিম। নাম্বাৰ 2 এছেছ, তাৰপিছত এইটো এছেছ কৰাৰ পিছত আমি কি কৰিম, ডিজাইন কৰিম। নাম্বাৰ 4 ডেভেলপ, আৰু নাম্বাৰ 5 ইমপ্লিমেণ্টেশ্যন। তো ইয়াতে 5টা ষ্টেপ আছে। ইভেলুৱেট, টেষ্টটো পাতাৰ আগে আমি ইভেলুৱেট কৰিব লাগে, তাৰপিছত এছেছ কৰিব লাগিব। এছেছ পিছত মানে কিমান মাৰ্কছ পাই আছে বা কেনেকুৱা ধৰণৰ পাৰফৰ্মেঞ্চ আহি আছে। তাৰপিছত ডিজাইন, যে আমি ডিজাইন মানে কেনেকুৱা, এইটো থাৰ্ড ষ্টেপত ডিজাইনটো কিয় আহিলে, ডিজাইনটো ফাৰ্ষ্টত হ'ব লাগে। তো ডিজাইনটো কি হ'ব, যে আমি যিখিনি শিকাইছোঁ ষ্টুডেণ্টক সেইখিনি আমি ৰিডিজাইনত শিকাব লাগিব, মানে আকৌ ডিজাইন কৰি কিনে। আগৰ ডিজাইনত আগতে যেনেকৈ শিকোৱা হৈছিল সেইখিনি মেথডতো শিকিব পৰা নাই। তো এতিয়া নতুন ডিজাইন, এইটো নিউ ডিজাইন বুলিও ক'ব পাৰা। তাৰপিছত কি হ'ব, যে ডেভেলপ, ডিজাইনৰ পিছত আমি নতুন মেথড ডেভেলপ কৰিলোঁ, এটা নতুন মেথড এটা ইউজ কৰিলোঁ, কৰি কিনে আমি ইমপ্লিমেণ্ট কৰিলোঁ। 5 নম্বৰত আমাৰ ইমপ্লিমেণ্ট, এপ্লাই কৰিলোঁ। তো এনেকৈ আমাৰ 5টা প্ৰচেছ, 5 প্ৰচেছ বহুত ইম্পৰ্টেণ্ট হয়, মনত ৰাখিবা। অ'কে, ডায়েগনষ্টিক এছেছমেণ্ট আমি অলৰেডি গমেই পাইছোঁ, সেইখিনি আৰু ইমান চাব লগা নাই। তাৰপিছত নেক্সট আমাৰ আহিব ছাবমিটিভ ইভেলিউশ্যন বা এক্সটাৰ্নেল এক্সামিনেশ্যন, যিটো আমাৰ বছৰেকীয়া এক্সাম হয় ন, সেইটোক আমি ছাবমিটিভ ইভেলিউশ্যন বুলি ক'ব পাৰোঁ। বা ছেমিষ্টাৰ এক্সাম হয়, সেইটো ছাবমিটিভ ইভেলিউশ্যন। ছাবমিটিভ ইভেলিউশ্যন ইজ ডান এট দ্য এণ্ড অফ দ্য কোৰ্ছ। কেতিয়া কৰা হয়, ডান এট দ্য এণ্ড অফ দ্য কোৰ্ছ, যে কোৰ্ছৰ একদম এণ্ডত। Summative evaluation is done at the end of the course or end of the instruction to know the what is extent to the objectives previously fixed have been accomplished. Okay, it determines the extent to which the objective of instruction have been achieved and is used for assigning the course grade. Okay, so ইয়াতে তোমাৰ end of the teaching হয়, একদম লাষ্টত। Summative evaluation generally includes the oral reports বা projector report, learned paper and the teacher made achievement test, and it shows the good or the how satisfactory the student is accomplishing the objective of the instruction, যে ষ্টুডেণ্টে অবজেক্টিভ হিচাপত ষ্টুডেণ্টে শিকিব পাৰিছে নে নাই। অ'কে, সেইখিনি বস্তু আমি গম পাওঁ। ছাবমিটিভ ইভেলিউশ্যন, যিটো এক্সটাৰ্নেল ইভেলিউশ্যন বুলি কোৱা হয়, আৰু ইট প্ৰভাইডছ দ্য ইভেলিউশ্যন অফ দ্য পিপলছ এচিভমেণ্ট এট দ্য এণ্ড অফ দ্য কোৰ্ছ, যে কোৰ্ছৰ একদম লাষ্টত কিমান এচিভমেণ্ট হৈছে সেইখিনি বস্তু আমি ইয়াতে গম পাওঁ। অ'কে, এইটো একদম লাষ্ট লেভেল অফ হেৰি হয়। তো ছাবমিটিভ ইভেলিউশ্যন, তো ডিটাৰমাইনিং দ্য এক্সটেণ্ট টু হুইচ এ ষ্টুডেণ্ট ডেট এচিভ দ্য কোৰ্ছ অবজেক্টিভ, যে ইয়াতে কি হয়, যে আমি ডিটাৰমাইন কৰিব পাৰোঁ কি, যে কোৰ্ছৰ যিটো অবজেক্টিভ আছিলে, যে যিখিনি শিকোৱাৰ আমাৰ ইচ্ছা আছিলে সেইখিনি শিকিব পাৰিছে নে নাই ষ্টুডেণ্টে, সেইখিনি গম পাওঁ। কেন অকাৰ দ্য ডিউৰিং এ টাৰ্ম এজ ৱেল এজ এট দ্য এণ্ড অফ দ্য ইনষ্ট্ৰাকশ্যন, যে ইনষ্ট্ৰাকশ্যনৰ একদম লাষ্টত এইটো টেষ্ট লোৱা হয়। ইট ইজ ট্ৰেডিশ্যনেল ৱে অফ ইভেলিউশ্যন। অ'কে, যে এইটো আগৰ পৰা এইটোৱে চলি আহি আছে, এইটো ইভেলিউশ্যন প্ৰচেছ বহুত আগৰ পৰাই চলি আহিছে। আজিকালিহে তোমাৰ ফৰ্মেটিভ বা ডায়েগনষ্টিক ইভেলিউশ্যনবোৰো হৈ থাকে। আগতে ইউনিট টেষ্ট বা তেনেকুৱা ধৰণৰ ক্লাছ টেষ্টৰ ছিষ্টেম নাছিলে, ডাইৰেক্টলি ছয়মাহীয়া আৰু বছৰেকীয়া পৰীক্ষা হৈছিলে, হয়নে? তো তেনেকুৱা আছিলে। তো এইবোৰ কি হয়, যে তোমাৰ ফৰ্মেটিভ ইভেলিউশ্যনটো পুৰণা, বহুত পুৰণা, আগৰ পৰাই চলি আহিছে। দ্য টেকনিক ইউজ ফৰ ছাবমিটিভ ইভেলিউশ্যন আৰ ডিটাৰমাইণ্ড বাই দ্য ইনষ্ট্ৰাকশ্যনেল অবজেক্টিভ, যে ইনষ্ট্ৰাকশ্যনেল অবজেক্টিভৰ ওপৰত বেছ কৰি কিনে ইয়াৰ টেকনিক টুলছখিনি ইউজ কৰা হয়। ইট ট্ৰাইজ টু কম্পেয়াৰ ওৱান কোৰ্ছ উইথ এনাডাৰ, তো ইয়াতে এটা ষ্টুডেণ্টৰ লগত বেলেগ ষ্টুডেণ্টক কম্পেয়াৰো কৰি আমি চাব পাৰোঁ। দ্য এপ্ৰ'চেছ টু ছাবমিটিভ ইভেলিউশ্যন ইমপ্লাইজ ছাম sort of the final comparison of one term or criteria against the another, যে এজনৰ লগত আৰু এটা ষ্টুডেণ্টৰ আমি তেনেকৈ হেৰি কৰিব পাৰোঁ, কম্পেয়াৰ কৰি কিনে চাব পাৰোঁ কোনে কিমান নাম্বাৰ পালে বা কিমান পাৰ্চেণ্ট পালে, কাৰ পাৰফৰ্মেঞ্চ বেছি ভাল আহিলে। অ'কে, তাৰপিছত ইয়াতে ফৰ্মেটিভ আৰু ছাবমিটিভৰ ডিফাৰেঞ্চখিনি ইয়াৰ চাৰ্টৰ ভিতৰত আছে ইয়াতে। তো ফৰ্মেটিভটো বিফ'ৰ ডিউৰিং ইনষ্ট্ৰাকশ্যন। অ'কে, তো এইটো বিফ'ৰ অৰ ডিউৰিং ইনষ্ট্ৰাকশ্যন হয়, এইটো বিফ'ৰ আৰু ডিউৰিং, চৰি এইটো কাটি দিলোঁ হা, এক ছেকেণ্ড ৰ'ব দেই। এইটো ডিউৰিং ইনষ্ট্ৰাকশ্যন হয়, আৰু ছাবমিটিভ তোমাৰ এণ্ড অফ দ্য ইনষ্ট্ৰাকশ্যন হয়।
তাৰপিছত এইটো কি হয় যে গাইড দ্য টিচাৰ guide the teacher in planning and improving the instruction, help student to improve the learning. তো ইয়াতে ষ্টুডেণ্টক গাইড কৰিবৰ কাৰণে অ'কে কিয় কৰা হয় এইটো যে ইম্প্ৰুভ দ্য ইনষ্ট্ৰাকশ্যনছ অৰ হেল্প দ্য ষ্টুডেণ্ট টু ইম্প্ৰুভ লাৰ্ণিংটো ইম্প্ৰুভ কৰিবৰ কাৰণে ফৰ্মেটিভ ইভেলিউশ্যনটো হয়, মাজে মাজে কুৱেশ্যন সোধা হয়, টেষ্ট লোৱা হয়। ঠিক তেনেকৈ তোমাৰ ছাবমিটিভটো কি হয়, লেট টিচাৰ্ছ এণ্ড ষ্টুডেণ্ট know the level of accomplishment attained, যে কিমান শিকিব পাৰিছে ষ্টুডেণ্টে সেইটো বস্তু আমি ইয়াতে গম পাওঁ ফৰ ছাবমিটিভ ইভেলিউশ্যনত। অ'কে, তো এয়া আছিলে তোমাৰ চাৰিটা ইভেলিউশ্যনৰ মেইন টাইপছ। ইয়াৰ পৰা এক্সামত আমাৰ কুৱেশ্যন সোধে। অ'কে, বহুত ইম্পৰ্টেণ্ট হয়। তাৰপিছত ইয়াৰ ফাংচনছখিনি আমি গমেই পাম। এইটো কি হয়, ছাবমিটিভ ইভেলিউশ্যনৰ ফাংচন ডিটাৰমাইন দ্য গ'লটো এচিভ হৈছে নে নাই সেইটো আমি গম পাই যাওঁ। চিলেক্ট অৰিয়েণ্টেশ্যন, আমি কাক চিলেক্ট কৰিম, চিলেক্ট ডিজাইন। অ'কে, ইভেলিউশ্যন মেজাৰ, তাৰপিছত কালেক্ট ডাটা, এনালাইজ ডাটা, ৰিপৰ্ট দ্য ৰিজাল্ট। ষ্টেপছ হয় এইখিনি আমাৰ অবজেক্টিভ নহয়, ষ্টেপছ হয়। ফাৰ্ষ্টত আমি ডিটাৰমাইন গ'ল ডিটাৰমাইন কৰিম, তাৰপিছত চিলেক্ট অৰিয়েণ্টেশ্যন চিলেক্ট কৰিম, তাৰপিছত ডিজাইন কৰিম, তাৰপিছত ইভেলিউশ্যন মেজাৰ কৰিম, ডাটা কালেকশ্যন কৰিম, ডাটা এনালাইজ কৰিম, আৰু লাষ্টত গৈ কিনে আমি সেইটোৰ ওপৰত বেছ কৰি কিনে ৰিজাল্ট দিম যে কেনেকুৱা ধৰণৰ ৰিজাল্ট আহিছে ষ্টুডেণ্টৰ পৰা, হয় না, ৰিপৰ্ট দ্য ৰিজাল্ট। তো ইয়াৰে অবজেক্টিভছখিনি যদি আমি চাওঁ কি এটা হ'ল ক্ৰেডিটিং, ষ্টুডেণ্টক আমি নাম্বাৰ দিব পাৰোঁ। ক্ৰেডিটিং ইজ কনচাৰ্নড উইথ দ্য কালেক্টিং এভিডেন্স ডেট learner has achieved some instructional goals in content in respect to a defined curriculum program, যেটো প্ৰগ্ৰাম পতা হৈছিলে বা যেনেকুৱা ধৰণৰ এক্সামটো পতা হৈছিল তাৰ ওপৰত বেছ কৰি কিনে ইহঁতক নাম্বাৰ দিব পাৰোঁ। যে কি নাম্বাৰ, যে 40% পাইছে, 40% পাইছে, বা কোনোবাই 90% পাইছে, হয় 99% পাইছে, তো সেইটোৰ ওপৰত ক্ৰেডিট দিব পাৰোঁ। চাৰ্টিফাই দিব পাৰোঁ যে চাৰ্টিফিকেট হয় তুমি পাছ কৰিলা, ফেইল কৰিলা, সেই তেনেকৈ আমি চাৰ্টিফাই দিব পাৰোঁ। তাৰপিছত প্ৰমোশ্যন দিব পাৰোঁ, প্ৰমোটিং বা প্ৰমোশ্যন দিব পাৰোঁ। কেনেকুৱা, যে তুমি ক্লাছ 8ৰ পৰা 9ত উঠিলা বা 9ৰ পৰা 10ত উঠিলা, তেনেকৈ প্ৰমোশ্যন দিয়া হয়। আৰু চিলেক্টিং, যে ইয়াৰ পৰা আমি চিলেক্টটো কৰিব পাৰোঁ, জবৰ কাৰণে চিলেক্ট হ'ব পাৰে বা তেনেকৈ বেলেগ এটা ক্লাছৰ কাৰণে চিলেক্ট কৰিব পাৰোঁ। চিলেক্টিং দ্য পিপলছ ফৰ দ্য ডিফাৰেণ্ট কোৰ্ছ, বেলেগ কোৰ্ছৰ কাৰণে চিলেক্ট কৰা যাব পাৰে যে তোমাৰ পাৰফৰ্মেঞ্চৰ ওপৰত বেছ কৰি কিনে। তো এয়া হ'ল তোমাৰ চাৰিটা মেইন অবজেক্টিভছ। অ'কে, যে ছাবমিটিভ ইভেলিউশ্যন কিয় লোৱা হয়। অ'কে, তো এইখিনি আছিলে আমাৰ ইভেলিউশ্যনৰ মেইন টাইপছ। তো তোমালোকে এইখিনিলৈকে চাবা, ফৰ্মেটিভ আৰু ছাবমিটিভৰ ইয়াতে ডিফাৰেঞ্চখিনি আছে, কনচেপ্ট অবভিয়াছলি ক্লিয়াৰ হৈছে, তাৰ ওপৰত বেছ কৰি কিনে এইখিনি চাবা। কিলপেট্ৰিক ইভেলিউশ্যন এইবোৰ নালাগে। অ'কে, নেক্সট ক্লাছত আমি ইয়াৰ পৰা ষ্টাৰ্ট কৰিম। কিলপেট্ৰিকটো আমাৰ ইয়াতে নালাগিব, এইখিনি চাই কোনো লাভ নাই। ফৰ্মেটিভ যিটো ইণ্টাৰনেল ইভেলিউশ্যন বুলি কোৱা হয়, আৰু ছাবমিটিভটো তোমাৰ এক্সটাৰ্নেল ইভেলিউশ্যন বুলি কোৱা হয়, হয়নে? তো ইণ্টাৰনেল আৰু এক্সটাৰ্নেল ইভেলিউশ্যন, ফৰ্মেটিভ আৰু ছাবমিটিভ। অ'কে, এক্সটাৰ্নেল ইভেলিউশ্যন আৰু ইণ্টাৰনেল ইভেলিউশ্যন। নৰ্ম ৰেফাৰেঞ্চ টেষ্ট আৰু ক্ৰাইটেৰিয়া ৰেফাৰেঞ্চ টেষ্ট আমি ইয়াৰ পৰা ষ্টাৰ্ট কৰিম। দুই ধৰণৰ টেষ্ট আমি পাতো, এটা হ'ল তোমাৰ নৰ্ম ৰেফাৰেঞ্চ আৰু এটা হ'ল ক্ৰাইটেৰিয়া ৰেফাৰেঞ্চ। ইয়াৰ পৰা আমি নেক্সট ষ্টাৰ্ট কৰিম। অ'কে, তো নৰ্ম ৰেফাৰেঞ্চ মই অকণমান আইডিয়া দি দিওঁ। নৰ্ম ৰেফাৰেঞ্চ মানে কি, বেলেগ ষ্টুডেণ্টৰ লগত কম্পেয়াৰ কৰি কিনে যেতিয়া ৰিজাল্টটো প্ৰভাইড কৰা হয়, তো সেইটো হ'ল তোমাৰ নৰ্ম ৰেফাৰেঞ্চ। ইয়াতে তোমাৰ পাৰ্চেণ্টেজ নাপায় ষ্টুডেণ্টে, পাৰ্চেণ্টাইল পায়, যে যোনে হায়েষ্ট নাম্বাৰ পাইছে তাক যিমান পাইছে সেইটো 100% বুলি ধৰি তাৰ ওপৰত বেছ কৰি কিনে নাম্বাৰখিনি হেৰি কৰা হয়। যিটো আমাৰ UGC নেটত কি কৰা হয়, কম্পেয়াৰ কৰা হয়। ইয়াতে এনেকুৱা ফিক্স নাই যে 60% পালে তুমি নেট পাছ কৰিবা, তোমাৰ টপ 6%হে পাছ কৰিব, যে যোনে টপ 6%ৰ ভিতৰত আহিব সিহঁতেহে পাছ কৰিব। তো সেইটো হ'ব তোমাৰ নৰ্ম ৰেফাৰেঞ্চ। আৰু ক্ৰাইটেৰিয়া ৰেফাৰেঞ্চ কোনটো হয়, যে এটা ক্ৰাইটেৰিয়া বা ষ্টেণ্ডাৰ্ড ছেট কৰা থাকে, 60% পালে পাছ বা 70% পালে পাছ। তো তেনেকৈ এটা ষ্টেণ্ডাৰ্ড ছেট থাকে, যাক নেকি কোৱা হয় তোমাৰ ক্ৰাইটেৰিয়া ৰেফাৰেঞ্চ টেষ্ট। এইখিনি আমি নেক্সট ক্লাছত চাম হা। আৰু ইভেলিউশ্যনৰ কেইটামান বেছিক আৰু কেইটামান টাইপছ আছে, তো সেইখিনিও আমি চাব লাগিব। ইয়াতে পাম আমি নৰ্ম ৰেফাৰেঞ্চ আৰু ক্ৰাইটেৰিয়া ৰেফাৰেঞ্চ, তোমালোকে অকণমান চাই আহিবা। তাৰপিছত আমাৰ আৰু ইভেলিউশ্যনৰ টাইপছ আছে কেইটামান। প্লেচমেণ্ট ইভেলিউশ্যন, সৰি এইখিনিতো হৈয়ে গ'ল, এইখিনি ক'ত গ'ল এইখিনি, ৰ'বাচোন, এইটো এচিভমেণ্ট টেষ্টৰ বেলেগ টাইপ। অ'কে, এচিভমেণ্ট টেষ্ট, এপ্টিটিউড টেষ্ট, প্ৰফিচিয়েঞ্চি টেষ্ট, প্লেচমেণ্ট টেষ্ট,
ডায়াগনষ্টিক টেষ্ট তো এনেকৈ ডিফাৰেণ্ট টাইপ অফ টেষ্ট আছে আমি এইখিনিও নেক্সট ক্লাছত ডিছকাছ কৰিম তো ইভলিউশ্যনৰ পাৰ্টছখিনি আমাৰ কমপ্লিট হ'লে আমাৰ টিচিং কমপ্লিটে হ'ব নেক্সট ক্লাছত আমি লাৰ্ণাৰৰ যিখিনি ডিফাৰেঞ্চেছ আছিলে বা লাৰ্ণাৰ কেৰেক্টাৰিষ্টিক্সখিনি আছিলে তো সেইখিনিৰ লগতে এই ইভলিউশ্যনৰ পাৰ্টছখিনি কমপ্লিট কৰিম ইভলিউশ্যনখিনি কমপ্লিট কৰি তাৰপিছত লাৰ্ণাৰৰ ডিফাৰেণ্ট টাইপছ আৰু হেৰিখিনি চাম তোমালোকে যেতিয়া নোটছ বনাবা ন সেই লাৰ্ণাৰৰ হেৰিখিনি এই লাৰ্ণাৰৰ কেৰেক্টাৰিষ্টিক্সৰ লগতে আমি যে যোৱাকালি ক্লাছ কৰিছিলোঁ লাষ্ট ক্লাছত তো সেইখিনিৰ লগত সেই নোটছখিনি বনাবা ইভেলিউশ্যনখিনি বেলেগকৈ বনাবা তাৰমানে কি হ'ল মাজতে যিটো PDF মই বিচাৰি আছিলোঁ সেইটো আজি বিচাৰি নাপালোঁ মই তো বেছি টাইম লাগি আছে কাৰণে মই বেলেগ এটা টপিক ষ্টাৰ্ট কৰিছোঁ অ'কে তো দিয়া ঠিক আছে আজি আমি ইমানতে এৰো অহা ক্লাছত আমি আকৌ লগ পাম দিয়া কিবা ডাউট আছে কাৰোবাৰ থাকিলে সুধিব পাৰা